পাবো, ফল লগতে ৬৬৬ চনৰে ডিচেম্বৰ মাহতে উজ্বলি উঠিছিলে বন্তি এগছি, জনে জনে বিলাই জ্ঞানৰে পোহৰ, সম্প্ৰীতিৰ সপুৰা জ্ঞানৰে আলয়, বৰপেটাৰত বৰপেটাৰত হাউলি মহাবিদ্যালয়, বৰপেটাৰত হাউলি মহাবিদ্যালয়, দেৰে নানা ৰেনা দেৰে নানা ৰেনা দেৰে নানা ৰেনা নানা দেৰে নানা ৰেনা দেৰে নানা ৰেনা দেৰে নানা ৰেনা বৰপেটাৰত বৰপেটাৰত হাউলি মহাবিদ্যালয়, বৰপেটাৰত হাউলি মহাবিদ্যালয়, দলে দলে সি কাৰো আহে ওলাই, বিয়পাই দশ দিশ জ্ঞানৰ জ্যোতি, যাচি যায় প্ৰজ্ঞা চেতনাৰ গীতি, শিৰত তুলি লৈ আশিক ধূলি, চৌদিশে ভকতিৰ অৰ্ঘ যাচি, মানাহৰ পাৰৰে জ্ঞানৰে আলয়, মানাহৰ পাৰৰে জ্ঞানৰে আলয়, বৰপেটাৰত বৰপেটাৰত হাউলি মহাবিদ্যালয়, ১৯৬৬ চনৰে ডিচেম্বৰ মাহতে উজ্বলি উঠিছিলে বন্তি এগছি, জনে জনে বিলাই জ্ঞানৰে পোহৰ, সম্প্ৰীতি সপুৰা জ্ঞানৰে আলয়, বৰপেটাৰত বৰপেটাৰত হাউলি মহাবিদ্যালয়, বৰপেটাৰত হাউলি মহাবিদ্যালয়।